recording. Okay, now fine. All right. Yes. Yes. So, welcome সকলোলৈকে আৰু আজি আমাৰ এইটো ৱৰ্কশ্বপৰ প্ৰথম দিন আৰু অলৰেডি আমাৰ এটা আইচ ব্ৰেকিং সেশন হৈ গৈছে চমুকে এণ্ড সকলোকে আমি লগ পাইছোঁ তোমালোকে ডক্টৰ বেদাৰ্থ গোস্বামীক এতিয়া লগ পাবা আৰু আজি আমাৰ সেশনটো হ'ব মেচিন লাৰ্ণিঙৰ বিষয়ে তাৰ ওপৰত চমুকে ডক্টৰ বিদ্যুতে তোমালোকক অলপমান ক'ব why do we need machine learning for weather and climate prediction আৰু এই ৱৰ্কশ্বপটো যিহেতু আমাৰ তোমালোক সকলো আমি সবখিনি আজি একেলগতে লগ হৈছোঁ যদিও আমি পাৰ্টকে মই বেদাৰ্থক চিনি পাওঁ বা বিদ্যুতক চিনি পাওঁ বা তাহ্নিনক লগ পাইছোঁ আৰু তোমালোককো লগ পালোঁ সিদিনা আইচ ব্ৰেকিঙত চ' এই ৱৰ্কশ্বপটো অৰ্গেনাইজ কৰিছে এনাজৰীয়ে আৰু এনাজৰীৰ লগত আমি ক্লাইমেট ডায়লগছ ৱে ফৰৱাৰ্ড প্ৰগ্ৰামটো একেলগে কাম কৰোঁ আৰু যিসকল আইচ ব্ৰেকিঙতে সেই ইন্ট্ৰডাকশ্যনটো মিছ কৰিছে ফৰ দেম যে উই আৰ বিদ্যুৎ মই তানিষা আমি তোমালোকৰ নিচিনা সৰু সৰু য়ংগাৰ পাৰ্টিচিপেণ্ট ৰিচাৰ্চাৰ বা ষ্টুডেণ্টৰ কাৰণে আমি কিছুমান ক্লাইমেট ৰিলেটেড কি ধৰণৰ কাম হ'ব পাৰে আৰু ক'ৰ পৰা মুভ কৰিব পাৰা কোন ছাবজেক্টৰ পৰা ক্লাইমেট ৰিলেটেড ৰিচাৰ্চলৈকে আহিব পাৰা কেনেকুৱা ধৰণৰ কেৰিয়াৰ আছে কি ৰিচাৰ্চ অসমৰ পৰা অলৰেডি যোৱা স্পিকাৰসকলে ৰিচাৰ্চাৰসকলে পৃথিৱীৰ ক'ত কেনেকুৱা ধৰণৰ কাম কৰি আছে আমি সেই ধৰণৰ কথাবিলাক ডিছকাছ কৰোঁ চ' ডক্টৰ বেদাৰ্থ হি ৱাজ one of our speaker in one of our sessions আমি এই গোটেই প্ৰগ্ৰামটো 2022 আৰম্ভ কৰিছিলোঁ দিছ ইজ আৱাৰ 4th year আৰু বেদাৰ্থই তাৰে কোনোবা এটা ছেশ্যনত সম্ভৱ 2023 আমি মেচিন লাৰ্ণিঙৰ বিষয়ে কথা পাতিছিলোঁ ডেট ৱাজ দ্য ফাৰ্ষ্ট টাইম উই ডিছকাছড হাউ মেচিন লাৰ্ণিং ইজ হেল্পিং আছ ইন ক্লাইমেট চায়েন্স ৰিচাৰ্চ আৰু আজি সেইকাৰণে আমি ভাবিলোঁ যে ৱাই নট ডুইং এ বেচিক ৱৰ্কশ্বপ ইউজিং কেনেকৈ মেচিন লাৰ্ণিং আমি ক্লাইমেট চায়েন্স ৰিচাৰ্চত ইউজ কৰিব পাৰোঁ আৰু স্পেচিয়েলি অসমৰ ষ্টুডেণ্টসকলৰ কাৰণে যিহেতু আমাৰ অকণমান এক্সপ'জাৰ কমি থাকে বা আমি কিছুমান ৰিচোৰ্চ সহজে এভেইল কৰিব নোৱাৰোঁ কনচিডাৰিং অল দিছ পইণ্টছ ইন আৱাৰ মাইণ্ড আমি আজি বেদাৰ্থক ইয়ালৈ আমন্ত্ৰণ জনাইছোঁ এণ্ড উই আৰ ৰিয়েলি হেপী বেদাৰ্থত ফৰ গিভিং আছ দ্য টাইম I know you are really busy আৰু thank you বিদ্যুৎ for being here thank you তানিষা আমাক গোটেই কোলাবৰেশ্যন গোটেই ৱৰ্কশ্বপটো ছাকচেছফুলি এক্সিকিউট কৰাত হেল্প কৰাৰ কাৰণে চ' আৰু তোমালোককো বহুত থেংকছ ৱৰ্কশ্বপটোত ৰেজিষ্টাৰ কৰাৰ কাৰণে তোমালোক নহ'লে এই ৱৰ্কশ্বপটো নহয় চ' লেটছ টাইমখিনি আমি বহুত ছাকচেছফুলি ইউজ কৰোঁ এফেক্টিভলি ইউজ কৰোঁ এজ আই ছেইড অলৰেডি আৰু যিমান পাৰোঁ শিকোঁ আৰু অভাৰ টু বিদ্যুৎ Thank you নৱনীতা so সকলোকে নমস্কাৰ মই বিদ্যুৎ আৰু মই জইন কৰিছোঁ ইউকেৰ পৰা মই ইউনিভাৰ্চিটি অফ এক্সিটাৰত ৰিচাৰ্চাৰ হিচাপে আছোঁ তো মোৰ আজিৰ ডিউটিটো হ'ল ৱৰ্কশ্বপখনত বেদাৰ্থক চিনাকি কৰাই দিয়া আৰু টপিকটো অকণমান টপিকটোৰ ওপৰত অকণমান কোৱা আই থিংক তোমালোকে অলৰেডি জানা টপিকটোৰ বিষয়ে otherwise you wouldn't have registered in the first place so to begin with Dr. Bedartha Goswami তেখেতৰ ঘৰ গুৱাহাটীত he did his schooling from Don Bosco and then from Faculty High School আৰু তাৰ পাছত তেওঁ BS/MS dual degree কৰে IISER পুনেৰ পৰা and then he went to Germany to do his PhD at Potsdam Institute for 𝗬𝗏𝗆 I think if I'm right so PIK Potsdam so English at ক'বলৈ হ'লে Potsdam Institute for Climate Impact Research তাতে তেওঁ PhD কৰে and his PhD was about broadly uncertainties in climate data so
And then he led a research group at the University of Tübingen, Germany. And research group was about machine learning and climate science. And then in 2024, he joined IISER Pune as an assistant professor, and he's leading a group on data science, focusing research on machine learning in weather and climate. And their research or few of the themes that he's interested in is a low dimensional representation of climate data, and then early warning of extreme events, and biases in deep learning model, and foundational model for South Asian weather. So Bedartha has published his work in reputed research journals. তাৰ ভিতৰত to name a few, Nature, Journal of Geophysical Research Letters, or Journal of Climate. এইবিলাক খুবেই reputed journals. So Bedartha has published his research in those journals. And other than doing data science, we have a good reason to book an appointment with Bedartha because he's a good cook. So with that, I welcome and thank Bedartha again. Thanks. And so next on agenda is to introduce the topic. So Ajir, formally, Ajir workshop to hold machine learning workshop in climate. So machine learning in climate science, basically. Why do we need to, or what is the use of machine learning in weather and climate? So to begin with, I think এই বিষয়ে আমি বেদাৰ্থৰ লগত যিটো আমাৰ ছেশ্যন হৈছিলে ইউটিউবত লাইভ যিটো অলৰেডি এভেইলেবল আছে, we have more detailed discussion on that. But what I learned from Bedartha was machine learning is basically, it's a sophisticated form of statistics. So that's what I remembered. গতিকে climate and weather, to begin with, I think machine learning or picture to climate and weather ketia ahe যেতিয়া আমি ফৰকাষ্টৰ কথা কওঁ, যেতিয়া আমি বতৰ কাইলৈ কেনেকুৱা হ'ব বা নেক্সট ফিউ ডেজত কেনেকুৱা হ'ব, উই ৱান্ট টু ন', তেতিয়া আমাক দৰকাৰ হয় টু আণ্ডাৰষ্টেণ্ড আজি কেনেকুৱা বতৰ, আজিৰ মেটেৰিয়লজিকেল পেৰামিটাৰ্ছ কেনেকুৱা, এণ্ড দেন বেছড অন দেট we would forecast weather tomorrow or few days later. So the first basically demonstration come to the weather forecasting or come to using equations of atmosphere. It was basically started by a famous mathematician called 𝗏𝗏 Richardson in 1922. So there, he was an ambulance driver in World War I. So he was doing mathematics as a side engagement, and he gave a demonstration. But still, after that, numerical weather prediction using climate models was not operational. Statistics, which is a much cruder form of machine learning. So correlation বা ৰিগ্ৰেশ্যন বা ৱেডাৰ মেপ পঢ়া এনেকুৱা ধৰণৰ কাম কৰি পেলাই ৱেডাৰ ফৰকাষ্ট কৰিছিলে। এণ্ড দেন লেটাৰ অন 1950s মানত যেতিয়া কম্পিউটাৰ বিলাক ইম্প্ৰুভ হ'ল, দেন পিপল ষ্টাৰ্টেড ডুইং numerical weather prediction using climate models or using numerical models. But তাৰ পিছত লাহে লাহে কম্পিউটাৰ চায়েন্সে আৰু ইম্প্ৰুভ কৰিলে, and then comes what we now know as a data science, more elaborated, but better version or more sophisticated understanding of how data is. গতিকে সেই ডেটাবিলাক বুজি পোৱাৰ যিটো এবিলিটি,
that helps us to understand how the data might behave in future as well. So a data Arami buja nohoy, computer data to jeta buji pabo, it simply we break it down to the language of yes and no's or ones and zeros. Or when we break it down to that level, how we break it down to that level, there are beleg dhoroner techniques ase, beleg dhoroner method ase, how we basically see the data or make the computer understand our data. So this workshop will be about Bedartha 𝗬𝗶𝗵𝗀𝗀 will talk or will teach us about how can we make the machine understand data, how can we break the data into easier understandable format for machine in terms of yes and no's and ones and zeros. Aru, this does not necessarily mean that machine learning replaces numerical weather prediction as a whole. It just complements weather prediction because there are some issues which still needs understanding. So with the help of the power of computers and power of computers to understand data, we hope that in the near future, data science will help us improve weather prediction further. So, and in that, hopefully you will contribute as well. And this workshop hopefully is the beginning of that. So with that, I would like to hand it over to Bedartha. Okay. Thank you, Vidyut. Thank you, Navonita. To introduce 𝗂𝗶𝗁 human respect, Lisa. Thank you. Without wasting much time, মই এই মেইন আজিৰ টপিকটোলৈ যাওঁ। চ' মই এনেকৈ ভাবিছোঁ আজি মেইনলি প্ৰথমতে মই চেষ্টা কৰিম এটা অভাৰভিউ দিবৰ কাৰণে, বাৰ্ডছ আই ভিউ, যে মানে মেচিন লাৰ্ণিং বস্তুটো হয় কি, তাৰে কিছুমান এচেঞ্চিয়েল এলিমেণ্টছ কি হয়, উইদাউট এনি মেথমেটিক্স, জাষ্ট এনি অকণমান ওপৰত এটা বাৰ্ডছ আই ভিউ, জাষ্ট টু গেট আ ফিল ফৰ মানে কি ধৰণৰ টাৰ্মছ ইউজ কৰে মানুহে এই ফিল্ডটোত। আৰু তাৰ পাছত অলপ যদি সময় বাচে তেতিয়া মই দুটা তিনিটামান ইউজ কেচেছৰ কথা ক'ম। এটা যেনেকৈ বিদ্যুতে কৈছে ৱেডাৰ ফৰকাষ্টিঙৰ কাৰণে ইউজ কৰিব পাৰি মেচিন লাৰ্ণিং এলগৰিথমছ, আৰু দুটা তিনিটামান যদি পাৰোঁ আমি সেইটোৰ বিষয়ে অকণ কথা পাতিম। অ'কে, চ' আৰু মই এনেই বেদাৰ্থ, মই তোমাৰ হেল্ল' পৰা 1 মিনিট ল'ম। কোৱা। চৰি। চ' আমি তোমাৰ লগত পাৰ্টিচিপেণ্টসকলক একবাৰ চিনাকি কৰাই দিওঁ, যাতে অকণমান সকলো ইজি হৈ যায়। চ' এলফাবেটিকেলি অভিজিতৰ পৰা আৰম্ভ কৰা, আৰু অভিজিত, আফৰিন আৰু তোমালোকে এলফাবেটিকেলি আৰম্ভ কৰা। তোমালোকৰ নাম কোৱা, ছাবজেক্ট কোৱা, ছেমেষ্টাৰ কোৱা, এণ্ড দেন ইউনিভাৰ্চিটি অৰ কলেজ। অ'কে, অভিজিত। Okay, ma'am. Good evening. I am from 𝗬𝗏𝗃 College, second sem of Zoology Department. আফৰিন, মাইকবিলাক তোমালোকে মিউট কৰি নথবা, মই সিদিনাও তোমালোকক কৈছোঁ। Good evening, everyone. My name is Afrin Rahman. I am a research scholar of Department of Physics, 𝗬𝗏𝗃 University. ভাগ্যশ্ৰী, দিশা, Good evening. Myself Disha Sekia. I'm a first year physics undergraduate student from 𝗬𝗏𝗃 University. দিশাৰ পাছত কোন আহিব? জোনালী? Good morning, everyone. My name is Janali Ingjal, and I'm currently doing BSc in Geology, 6th semester from 𝗬𝗏𝗃 College. জেট আৰু কোন আছে? Sanjay. Morning, sir. Good afternoon, sir. My name is 𝗬𝗁𝗪 and I'm pursuing BSc in 𝗬𝗏𝗃 College, second sem.
Done. Okay, মই sorry জয়দীপক skip কৰি গলো। মই বাৰে বাৰে তোমালোকক ৰিকুৱেষ্ট কৰিছো হা এইটো বাৰে বাৰে কৈ থাকিবলৈ মই ভাল নাপাওঁ সেইকাৰণে আইচ ব্ৰেকিং কৰিছো তোমালোকে কাইণ্ডলি আনমিউট কৰি থোৱা তোমালোক মই বেদাৰ্থৰ পৰা 1 মিনিট লৈছো এণ্ড আই উইল কিপ মুভিং অন অ'কে Good evening, everyone. My name is 𝗬𝗨𝗶𝗺 𝗙 আৰু মই ডিব্ৰুগড় ইউনিভাৰ্চিটিত PhD কৰি আছো। কি সাবজেক্ট? Sir, computer science. Okay. হিয়ামণি Good morning, ma'am. I am a student. Good, ma'am. yes Yes, go ahead. শুনিছো। Yeah. Good morning, ma'am. My name is 𝗂𝗹𝗶𝗺 and I am a student of 𝗬𝗵𝗺 College in BSc in Physics. আৰু তাৰপাছত ৰাজ Good evening, everyone. I'm 𝗬𝗨𝗵𝗺 I'm a master's student in electronics at Guwahati University. নিশান্ত Good morning, everyone. I am Nishanta Chaudhary, a second semester physics postgraduate student at Bhattadev University. Nikhanto again. Good evening, everyone. I'm a fourth semester student in 𝗬𝗵𝗺 College, majoring in physics. Siddharth. আৰু কোন বাকি থাকিলা Good afternoon, everyone. Myself 𝗬𝗨𝗪𝗺 𝗃 from Dibrugarh University. I am doing my final year master degree in Dibrugarh University in Physics Department. Good evening, everyone. My name is 𝗬𝗨𝗪𝗙 and I am doing my undergraduate in 𝗬𝗵𝗺 College, 4th sem. কি সাবজেক্ট? কি সাবজেক্ট সুজু কি সাবজেক্ট Geology. Geology. So we come back to Bhagyashree. So good evening, sir. My name is 𝗬𝗵𝗺 𝗵𝗺. I am from TIS Guwahati and I am majoring in physics and I am majoring psychology and I am in 4th semester. Okay. Great. Good morning. Sanchayita. Good evening, everyone. My name is 𝗬𝗨𝗵𝗺. Currently pursuing my studies in geology subject, BSc from 𝗬𝗨𝗪 College. Okay, we are done. সকলোৰে introduction দিয়া হ'লতো? Yes. Yes, okay, great. I think Afrin's mic to অকমান background noise আহে maybe Afrin's mic to mute কৰি থব। Okay, sir. বেয়া নাপাবা, sorry Afrin। Yes, sir. Thanks. Okay, so মই যেটো কৈ আছিলো যে আজি অকন প্ৰথমতে এটা overview দিব খুজিছো machine learning AI বা এইবিলাক বস্তু কি হয় আৰু মই টিপিক্যালি এনেকে লিখি পেলে বস্তুবোৰ বুজাই বেছি ভাল পাওঁ সো মোৰ তেনেকে স্লাইডছ প্ৰিপাৰেচন কৰা নাই সো মই এটা স্ক্ৰীনটো শ্বেয়াৰ কৰি পেলে মই এটা white boardত I will try and sort of see if that works or not. Okay, so এটা সবাই দেখা পাইছা? Yes, sir. Yes. So প্ৰথমতে I guess মই এটা বস্তু sort of এটা mental map কৰিবৰ কাৰণে যে মানে কাৰণ কি এইটো মেচিন লাৰ্নিং বুলি ক'লে ডিপ লাৰ্নিং আৰু AI আৰু মেচিন লাৰ্নিং এই টাৰ্মছ কেইটা often মানে ইটো সিটোৰ লগত বহুত ক্লোজ হয় আৰু কেতিয়াবা কিছুমান মানুহে synonymously ইউজ কৰে যেন মানে মিনিং এটা একেই নেকি কিন্তু একচুৱেলি তো একেই নহয় অলপমান কিছুমান সাটল ডিফাৰেন্সেস আছে সো প্ৰথমতে মই জাস্ট ব্ৰিফলি সেইটো বস্তু অকমান দেখাই দিব খুজিছো কি হয় সো লেটস সে if you want to have an overview of what is machine learning, what is deep learning, and what is AI. Okay, so machine learning too, in my view, it's the most is the broadest thing. So machine learning ki hoy any algorithm বা tool
যিটোৱে প্যাটাৰ্ন ৰেকগনিশ্যন কৰিব পাৰে ওকে প্যাটাৰ্ন ৰেকগনিশ্যন মানে কি তোমালোকে কেতিয়াও এনেকে লাইন ফিটিং কৰিছা ষ্ট্ৰেইট লাইন ফিটিং কিবা ডেটাত তেনেকুৱা ধৰণৰ সেইটো এক প্ৰকাৰৰ প্যাটাৰ্ন ৰেকগনিশ্যন তোমাৰ যদি কিছুমান এনেকুৱা ধৰণৰ ডেটা পইণ্টছ থাকে তাতে তুমি এটা লাইন এটা ফিট কৰিলা তুমি লাইনটো এটা প্যাটাৰ্ন হয় তুমি সেইটো এটা প্যাটাৰ্ন চ' ইয়াতে এইটোত মানে বহুত আমি যিবোৰ অকণ যিটো বুলি অকণমান ক্লাছিকেল ষ্টেটিষ্টিক্স মেথডছৰ লগত অকণ ক্ল'জ কিছুমান আইডিয়াজ সেইবোৰ ইয়াতে পোৱা যায় মেচিন লাৰ্ণিঙত তুমি ক'ব পাৰা লিনিয়াৰ ৰিগ্ৰেশ্যন পৰে চ' লিনিয়াৰ ৰিগ্ৰেশ্যন ইজ এন এক্সাম্পল অফ দিছ অ'কে আৰু ক্লাষ্টাৰিং বুলি এটা গ্ৰুপ অফ মেথডছ আছে ক্লাষ্টাৰিংটো ইয়াৰে এক্সাম্পলত পৰে এইবোৰ হ'ল মেচিন লাৰ্ণিং টুলছৰ এক্সাম্পল আচ্ছা ডিপ লাৰ্ণিংটো কি হয় এতিয়া ডিপ লাৰ্ণিংটো হ'ল ইট ইজ আ kind of a neural network model okay it's a kind of a নিউৰেল নেটৱৰ্ক মডেল এতিয়া নিউৰেল নেটৱৰ্কটো কি হয় সেইটো আমি অকণ সময় হ'লে পাছত মই অকণমান ডিটেইলত ক'ম কিন্তু নিউৰেল নেটৱৰ্ক এছেঞ্চিয়েল ষ্ট্ৰাকচাৰটো হয় যে মানে ইয়াতে তোমাৰ কিছুমান এটা এনেকে টিপিকেলি এনেকে দেখায় কিছুমান ইনপুটছ থাকে ইনপুটছবোৰ আমি এটা কিবা এটা লেয়াৰত এটা ফিট কৰোঁ লেয়াৰটোৱে ইনপুটছৰ লগত কিবা কিবি কৰে ট্ৰান্সফৰ্ম কৰে আৰু এটা লেয়াৰ থাকিব পাৰে লেটছ এ লেয়াৰ L2 আৰু পিছত এনেকে লেয়াৰটোৱে ইনপুটটো কেনেকে ট্ৰান্সফৰ্ম কৰি ফাইনেলি আউটপুট দিয়ে ওকে এইটো মানে এটা ষ্টেণ্ডাৰ্ড এটা স্কিমেটিক ৰিপ্ৰেজেণ্টেশ্যন নিউৰেল নেটৱৰ্কৰ ষ্ট্ৰাকচাৰবোৰ সাধাৰণতে এনেকুৱা হয় ওকে আৰু ডিপ লাৰ্ণিংটো হ'ল নিউৰেল নেটৱৰ্ক মডেলছবিলাকৰে এটা চাব টাইপ ওকে চাব টাইপটো কি হয় ডিপ লাৰ্ণিঙত বহুত ইট হেজ মেনি লেয়াৰ্ছ ওকে আৰু ইয়াতে ইউ ট্ৰাই এণ্ড এটা কয় এটা বস্তু এটা আছে ফিচাৰ্ছ বুলি কয় সেইটো নিজে সিহঁতে ডিপ লাৰ্ণিং মডেলছবিলাকত নিজেই কৰে চ' আগৰ দিনত কি কৰিছিলে নিউৰেল নেটৱৰ্ক মডেলছবিলাক যেতিয়া মানুহে ডিজাইন কৰিছে তুমি যদি ছাপ'জ বিচাৰা যে টেম্পাৰেচাৰ আৰু প্ৰেচিপিটেশ্যনৰ বেচিছত তুমি কাইলৈকে মানে আজি যদি ইমান টেম্পাৰেচাৰ আছে আৰু আজি যদি ইমান প্ৰেচিপিটেশ্যন আছে আৰু আজি যদি ইমান হিউমিডিটি আছে সেইখিনিৰ বেচিছত তুমি এতিয়াৰ ইনফৰমেশ্যনখিনিৰ বেচিছত তুমি যদি কাইলৈকে বিচাৰা যে কিমান ৰান অফ হ'ব ৰান অফটো হ'ল মানে কিমান পানী এনেকে চাৰ্ফেচত এনেকে বৈ গৈ পেলাই নদী বা পুখুৰী বা এনেকে পৰি যায় সেইটো ৰান অফ বুলি কয় অ'কে সেইটো ৰান অফটো এইটো আমি বুজিব পাৰোঁ যে ইট ইজ এ ফাংচন অফ কিমান গৰম ঠাণ্ডা কিমান বৰষুণ পৰিছে আৰু বতাহত কিমান ভাপ আছে সেই এইকেইটাৰ ফাংচন হ'ব পাৰে চ' এইটো তোমাৰ এই তিনিটা ভেৰিয়েবল তোমাৰ ইনপুট হ'ল আৰু ৰান অফটো আউটপুট হয় এতিয়া আগৰ দিনত হ'লে কি কৰিলে হয় এই you will try to sort of come up with some specific design যে আচ্ছা টেম্পাৰেচাৰটো মেবি ইমিডিয়েট টেম্পাৰেচাৰটোৰ ওপৰত ডিপেণ্ড নকৰে মেবি ইট ডিপেণ্ডছ অন দ্য এভাৰেজ টেম্পাৰেচাৰ অফ দ্য পাষ্ট 24 hours precipitation maybe immediate precipitation or depend nokore maybe it depends on the total precipitation of the past 3 hours so to me instead of giving the raw temperature aru raw precipitation eneko input to me kisman average koriba ba sum koriba tarpa kisman quantities special quantities kisman design koriba aru hey design hey quantities gita goi pele tumi neural network model to input hisabe dia এই স্পেচিয়েল কোৱান্টিটিজ বিলাক যিবোৰ অকমান ভাবি চিন্তি পেলাই অকমান কিছুমান থট প্ৰচেছ দি পেলাই আমি ডিজাইন কৰোঁ সেইবিলাকক ফিচাৰ্ছ বুলি কয় ডিপ লাৰ্ণিঙত কি কয় ডিপ লাৰ্ণিঙত কয় যে এইবিলাকৰ কোনো দৰকাৰ নাই আমি ফিচাৰ্ছ ডিজাইন কৰিব নালাগে ডিপ লাৰ্ণিঙত কয় যে তুমি বাছ একদম লেয়াৰ দি থৈ যোৱা বহুতকেইটা মানে আগৰ দিনৰ নিউৰেল নেটৱৰ্কত এটা ট্ৰান্সফৰ্মেশ্যন কৰিছিলে দুটা ট্ৰান্সফৰ্মেশ্যন কৰিছিলে আউটপুট দি দিয়ে ডিপ লাৰ্ণিঙত কয় যে তুমি 100টা ট্ৰান্সফৰ্মেশ্যন কৰা ডেটাটো তাৰপিছত আউটপুটটো দিয়া ক'ৰবাত সেই ট্ৰান্সফৰ্মেশ্যনবিলাকৰ মাজত ফিচাৰটো ওলাই আহিব নিজে নিজে তুমি চিন্তা কৰিব নালাগে ফিচাৰটোৰ বিষয়ে অ'কে চ' ডেট ইজ হোৱাট ছেপাৰেটছ ডিপ লাৰ্ণিং ফ্ৰম নিউৰেল নেটৱৰ্ক মডেলছ অ'কে আৰু সেইকাৰণে ডিপ বুলি কয় মানে বহুতকেইটা লেয়াৰ্ছ থাকিলে তুমি ইমেজিন কৰিব পাৰা ইনপুট তাৰপিছত লেয়াৰ 1 to 100 তাৰপিছত আউটপুট আহিছে সেইটো মানে ডিপ মডেল বুলি কয় সেইটো ডেপথ অ'কে সেইকাৰণে ডিপ লাৰ্ণিং বুলি কয়
এতিয়া তাৰপাছত AI আহিল। এতিয়া AI টো কি হয়? AI টো এতিয়া দিছ ইজ দ্য মষ্ট ভেগ হা, এইটো মানে কি ইণ্টেলিজেন্সৰ ডেফিনেশ্যনটো অলপ ভেগ, সেইকাৰণে AI ডেফিনেশ্যনটো নেচেচাৰিলি অলপ ভেগে হ'ব। কিন্তু লেটছ চে এটলিষ্ট মই ভাবোঁ মোৰ পাৰ্চপেক্টিভত যে এটা মডেল যিটোৱে নেচাৰেল লেংগুৱেজ ইউজ কৰি পেলাই আমাৰ লগত ইণ্টাৰেক্ট কৰিব পাৰে। It can interact using natural language. Okay, এতিয়া natural language মানে কি? Natural language মানে আমি যিটো আমাৰ নৰ্মেল ইংলিছ যিটো অকল স্পোকেন ইংলিছ বুলি নহয়, ৰিটেন ইংলিছো, এজ অপ'জ টু আ প্ৰগ্ৰামিং লেংগুৱেজ। অ'কে, বা এটা পাৰ্টিকুলাৰ, এতিয়া আমি এটা প্ৰগ্ৰামিং লেংগুৱেজত আমি এটা কোড লিখি পেলাই, আমি প্ৰগ্ৰাম এটা লিখি পেলাই উই কেন মেক আ মডেল ডু চাৰ্টেন থিংছ। আমি এটা ফৰ লুপ দি দিলোঁ, ৱাইল লুপ দি দিলোঁ, কিবা কৰিলোঁ, আমি এটা তাৰপিছত মডেল এটা কিবা এটা কৰিব দিব পাৰোঁ। ঠিক আছে, কিন্তু এটা প্ৰগ্ৰামিং লেংগুৱেজত এটা পাৰ্টিকুলাৰ চিনটেক্স থাকে, উইচ ইজ ভেৰি ডিফাৰেণ্ট ফ্ৰম হাউ ইংলিছ ইজ ৰিটেন অৰ স্পোকেন, ৰাইট? এতিয়া নেচাৰেল লেংগুৱেজেছ আজিকালি যিটো আমি এক্সপিৰিয়েঞ্চ কৰিছোঁ, তোমালোকে আই এম চিয়'ৰ চবেই জেমিনাই বা ChatGPT ইউজ কৰি পাইছা, ৰাইট? য়েছ ন? Yes. এতিয়া জেমিনাই বা ChatGPTত আমি ফৰ লুপ লিখিব নালাগে, হয় নাই? এতিয়া মানে আমাৰ যদি চাপ'জ আমি যদি কি বুলি কয়, মই যদি চাপ'জ 10টা ডিফাৰেণ্ট চিটিজৰ মোৰ টেম্পাৰেচাৰ ডেটা আছে 10টা ডিফাৰেণ্ট ফাইলছত, আৰু মই যদি ইয়াৰে এভাৰেজ টেম্পাৰেচাৰ ওলাব লাগে, এই 10টা বেলেগ চিটিজৰ এভাৰেজ টেম্পাৰেচাৰ, ঠিক আছে, 10টা ফাইল ৰিড কৰি পেলাই এভাৰেজ টেম্পাৰেচাৰ কেলকুলেট কৰিব লাগে। এতিয়া মই পাইথনত যদি এইটো কোড কৰিব খোজোঁ, মই এটা ফৰ লুপ লিখিব লাগিব, যে ফৰ মানে এইটো ফাইল 1 ফাইল 2 এনেকৈ লুপ কৰি পেলাই তাৰপিছত এভাৰেজ কৰিব লাগিব। জেমিনাইক মই ক'ব পাৰোঁ যে আচ্ছা, আই এম আপলোডিং 10 ফাইলছ, গিভ মি দ্য এভাৰেজ টেম্পাৰেচাৰ ফ্ৰম অল দিজ ফাইলছ। সেইটো মই নেচাৰেল লেংগুৱেজত কৈছোঁ। চ' ডেট ইন মাই অপিনিয়ন ডেট ইজ চামথিং লাইক এন AI মডেল। অ'কে, চ' এইটো মডেল উইচ কেন ইণ্টাৰেক্ট উইথ ইউজিং নেচাৰেল লেংগুৱেজ। আৰু আগতে ইউজ টু বি এনেকুৱা, মানে এই AI মডেলটো একচুৱেলি আমি আজিকালি যিটো এইবোৰ AI মডেল পাওঁ, জেমিনাই, ChatGPT, এইবিলাক ক্লড কোড বা এইবোৰ, আগতেও AI মডেল আছিলে, বাট উইচ ৱেৰ নট লাইক দিছ। অ'কে, আগতে এই AI মডেলছবোৰ এইবোৰ ৰুল বেছড আছিলে ইন দ্য প্ৰি নিউৰেল নেটৱৰ্ক এৰা। অ'কে, অৰ লেটছ চে ইন প্ৰি ডিপ লাৰ্ণিং এৰা। অ'কে, ৰুল বেছড আছিলে মানে কি, আগতে পিপল বেচিকলি ছেট ডাউন এণ্ড দে ৰোট মানে থাউজেণ্ডছ অফ ইফ দেন ষ্টেটমেণ্ট, যে মানে ইফ দ্য চেণ্টেন্স ইজ লাইক দিছ দেন দিছ ইউ শুড ডু দিছ, এণ্ড দেন ইফ it is saying this, then you should do this. কাৰণ কি আল্টিমেটলি আমি কেনেকৈ ইনপুটৰ লগত ৰিয়েক্ট কৰোঁ, ইভেন আছ হিউমেনছ, ইউ কেন থিংক অফ দেট লাইক ইট মাইট বি যে আমি এইটো ইফ দেনৰ বেচিছতে কৰোঁ। মানে ইফ ইউ আস্ক মি এ কুৱেশ্যন, আই ট্ৰাই টু গিভ ইউ এন আনচাৰ, ৰাইট? ইফ ইউ আস্ক মি হোৱাট ইজ ইউৰ নেম, আই চে মাই নেম ইজ বিদাৰ্থা, ৰাইট? চ' এইটো ইফ দেন বুলি মানুহে ভাবিছিলে এসময়ত 80s 90sত, যে ইফ দেনেৰে আমি কৰিব পাৰিম, AI মডেল এটা ক্ৰিয়েট কৰিব পাৰিম। সেইটো এটা প্ৰি ডিপ লাৰ্ণিং এৰাটো এটা AI মডেলৰ আইডিয়া এটা আছিলে, উইচ ৱাজ ৰুল বেছড। এইটো ৰুল বেছড আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ বুলি কয়। বাট অফক'ৰ্ছ আজিকালি দিনৰ AI মডেলছবোৰ এনেকুৱা নহয়। আজিকালি দিনৰ AI মডেলছবোৰ, এইবোৰ যিবোৰ GPT মডেলছ বা এইবোৰ লাৰ্জ লেংগুৱেজ মডেলছ বুলি কয়, এইবোৰ ডিপ লাৰ্ণিং বেছড মডেলছ। অ'কে, চ' এইটোকে যদি আমি এইখিনি কথাকে আমি যদি অকণমান এনেকৈ ভেন ডায়েগ্ৰাম টাইপকৈ যদি চাবলৈ বিচাৰোঁ, এটা খুব মই দেখোঁ ইণ্টাৰনেটত এটা ভেন ডায়েগ্ৰাম খুব পপুলাৰ হয়, সেইটো ইট গ'জ চামথিং লাইক দিছ। এনেকৈ এটা চাৰ্কেল থাকে, দ্য আউটাৰ মোষ্ট region is supposed to be AI, and then there's an inner circle which is supposed to be ML, and then there's a further inner circle, eto deep learning. Okay, a Venn diagram to essentially ekhon kitabor pora loa goise, deep learning by কি আছিলে, Goodfellow, 𝗏𝗃𝗃, কোৰভেল। অ'কে, এই কিতাপখন বিৰাটেই ভাল,
এখন I will highly recommend এখন কিতাপ তোমালোকে সবে ইন্টাৰনেটৰ পৰা যদি পোৱা পঢ়িবলৈ চেষ্টা কৰিব লাগে কিন্তু এই ডায়াগ্ৰামটো আৰু you will find this diagram on the internet also in many different contexts এই ডায়াগ্ৰামটো I do not agree because এই ডায়াগ্ৰামটো আৰু ইয়াতে মানে কৈছিলে যে ইহঁতে গুডফেলোহঁতে কৈছিলে যে এই outermost AI the part of the AI which is not ML is basically the আগৰ দিনৰ যিটো rule based AI Okay, কিন্তু এইটো মই এগ্ৰি নকৰো কাৰণ কি এইটোৰ মতেদি ইয়াতে যদি মই ইয়াতে লিনিয়াৰ ৰিগ্ৰেশ্যন দিওঁ মেচিন লাৰ্নিং হিচাপে ইহঁতৰ মতেদি দেন লিনিয়াৰ ৰিগ্ৰেশ্যন ইজ অলছ' এন AI মডেল অ'কে উইচ এটলিষ্ট মোৰ চেন্সিবিলিটিৰ লগত সেইটো ফিট নহয় অ'কে হোৱাট আই ফিল ইজ আ মোৰ এপ্ৰপ্ৰিয়েট ৰিপ্ৰেজেণ্টেশ্যন এই গোটেই বস্তুটো ইউ কেন থিংক অফ ইট চামথিং লাইক দিছ The broadest category is machine learning. Okay, ইয়াতে বহুত বেলেগ বেলেগ ধৰণৰ pattern recognition tools থাকে clustering হওক k-means clustering linear regression principal component analysis বহুত বেলেগ বেলেগ আৰু তাৰে এটা subset হ'ল তোমাৰ deep learning so deep learning models বিলাকেও actually neural networks হয় neural networks are subset deep learning so you can think of neural networks you can use neural networks for pattern recognition and deep learning also does pattern recognition and finally deep learning or at a subset hole I will call it AI and then there is one part of AI which you can say is a agordino rule based AI and a part 2 is modern AI okay So, Kunmai Khudise say, can you tell the difference between machine learning and deep learning again? So, machine learning or deep learning or difference to it যে deep learning to সদায় neural network or basis হয় দুয়োটাই pattern recognition কৰে কিন্তু তুমি pattern recognition বহুত বেলেগ বেলেগ ধৰণে কৰিব পাৰা তুমি এটা যদি just linear regression line এটা fit কৰি দিয়া বা তুমি polynomial regression কৰা বা তুমি logistic regression বুলি এটা মেথড আছে যেটো ক্লাসিফিকেশনৰ কাৰণে ইউজ কৰে logistic regression আউটপুটটো সদায় 0 বা 1 হয় ঠিক আছে সেইবোৰ তাতে নিউরাল নেটওয়ার্কস নাই কিন্তু হেতু মেশিন লার্নিং হয় তো প্যাটার্ন রিকগনিশন কৰিব পাৰে কিন্তু নিউরাল নেটওয়ার্কস নাই হেতু মেশিন লার্নিং সো যিবোৰ মেথডছত নিউরাল নেটওয়ার্কস নাথাকে এটো প্ৰথমতে মেশিন লার্নিং গতিকে নিউরাল নেটওয়ার্কস যেটো থাকে তাতে আকৌ এটা সাবসেট থাকে যত মানে বহুত কিটা লেয়াৰ যেটা থাকে নিউরাল নেটওয়ার্কস ডিপ মডেলস বিলাক হেতু ডিপ লার্নিং বুলি কয় গতিকে স্যার আপনি হেল্ল' স্যার স্যার আপুনি ফিচাৰ্ছৰ লগত ৰিলেটেড কথা এটা কৈছিলে যে মানে ডিপ লাৰ্নিং মডেল বিলাকে নিজে নিজে ফিচাৰ্ছ বিলাক যে হেৰি কৰে নহয় জানো আৰু মেচিন লাৰ্নিঙত মানে আমি ফিচাৰ্ছ বিলাক কোনকিটা মানে বেছি ৰিলেচন আছে কোৰিলেচন আছে হেতু বেচিছত আমি ট্ৰেইন কৰিব লাগে হেতু নহয় জানো কথাটো ডিপ লাৰ্নিং টু ফিচাৰ্ছৰ বেচিছতো হয় আৰু কিন্তু ডিপো হ'ব লাগিব মানে লাইক হেতু হয় ডাটাটো বেছি হ'ব লাগিব নহয় এক্স্যাক্টলি সো ফিচাৰ্ছৰ বস্তুটো ইম্পৰ্টেন্ট হয় যে ডিপ লাৰ্নিং মডেলছ বিলাকে ফিচাৰ্ছটো নিজে নিজে এয়া কৰে কিন্তু হেতু ইটস মোৰ এসেনশিয়াল টু মানে ফিচাৰ্ছৰ বস্তুটো আহে কথাটো যেতিয়া কোনোবাই যদি হুদে ডিপ লাৰ্নিং আৰু নৰ্মেল নিউরাল নেটওয়ার্কছৰ মাজত কি ডিফাৰেন্স নৰ্মেল নিউরাল নেটওয়ার্কছৰ লগত টিপিক্যালি ফিচাৰ্ছটো আমি প্ৰভাইড কৰো আৰু ডিপ লাৰ্নিং মডেলছ বিলাকত ইউ এলাউ দ্য মডেল টু লাৰ্ন দ্য ফিচাৰ্ছ অন ইয়োৰ অন ওকে আচ্ছা মই এখন কিতাপ যেহেতু মেনশন কৰিলো মই আৰু এটা কম আচ্ছা এইখিনি কনটেক্সটত ডিপ লাৰ্নিংৰ এটা ডিপ লাৰ্নিং বুলি এখন ৰিভিউ পেপাৰ আছে 𝗫𝗫𝗫𝗫 লেখা ইন নেচাৰ এইটো মই এইটো পঢ়াটো ৰেকমেণ্ড কৰিম ইটস আ ভেৰি নাইস ৰিভিউ পেপাৰ তাতে এইবিলাকে টিচাৰ্ছৰ কথাও কোৱা আছে ওকে আৰু So, এইটো হ'ল broad overview of ML, DL আৰু AI. Okay, just to so that তোমালোকৰ সবৰ এটা mental map এটা থাকে clear আৰু মই এই ভিউটো সাবস্ক্ৰাইব কৰো আৰু এই ওপৰৰ বেঞ্জিহঁতৰ এইটো ভিউটো সাবস্ক্ৰাইব কৰো অথচ কিতাপখন হিহঁতৰ কিন্তু খুব ভাল বিৰাটেই ভাল সেইখন বাকিখিনি পঢ়িবলৈ মানে এইটো ইটস ভেৰি গুড আচ্ছা এইটো পাছত I wanted to sort of like briefly talk about a few things কিছুমান মানে some paradigms of learning. Okay, there are essentially 3 learning paradigms which are very popular.
ওকে এইটো তুমি লাৰ্নিং পেৰাডাইমছ বুলিও ক'ব পাৰা বা তুমি ট্ৰেইনিং পেৰাডাইমছ বুলিও ক'ব পাৰা আৰু এই লাৰ্নিং আৰু ট্ৰেইনিং মানে কি মই এইটো ইয়াৰ পাছত ফটোকে কৈ দিম চ' প্ৰথমটো হ'ল হোৱাট ইজ ন'ন এজ supervised learning. Okay, supervised learning কি হয় supervised learning আমাক এনেকৈ এটা পেয়াৰ দিয়া থাকে x আৰু এটা ইনপুট x আৰু এটা আউটপুট y ওকে এইটো x টো মই ডাঙৰ ফৰ্মত মেট্ৰিক্সৰ নিচিনাকৈ লিখিছো কাৰণ কি ইমাজিন x is let's say some kind of a two-dimensional picture ইয়াতে এইটো চাবা এইটো এটা মেকুৰীৰ picture আৰু y is the label okay y is the label which says that this image is a cat okay তে এইটো আমাৰ ইনপুট হ'ল আৰু এইটো আমাৰ আউটপুট হ'ল আমাৰ মডেলটোৰ টাস্কটো হ'ব যে এনেকুৱা ধৰণৰ আমাৰ ইনপুট থাকিব কিছুমান ক্যাটছ থাকিব পাৰে ডগছ থাকিব পাৰে এলিফেণ্ট থাকিব পাৰে আৰু এপ্ৰপ্ৰিয়েট লেবেলটো প্ৰেডিক্ট কৰিব পাৰিব লাগিব x টো চাই পেলাই ওকে আৰু অবভিয়াছলি আমাৰ এইটো এটা চেম্পল হ'ল গতিকে এইটো মই যদি আইৰে ছাবস্ক্ৰিপ্ট কৰোঁ আমাৰ বহুতকেইটা এনেকুৱা চেম্পল থাকিব সেইটো মই এটা সিকুৱেন্স হিচাপে এনেকৈ লিখিব পাৰোঁ নোটেশ্যনত i goes from 1 to n ওকে তাৰমানে আমাৰ n টা বেলেগ বেলেগ চেম্পল আছে n টা বেলেগ বেলেগ ইমেজেছ x ইমেজ আৰু লেবেল পেয়াৰ্ছ আছে ওকে তেতিয়া এইটো ছুপাৰভাইজ লাৰ্নিং বুলি কয় য'ত মানে আমাৰ ডেটা সেট আমি যিটো ডেটা সেটৰ পৰা আমি প্যাটাৰ্ন ৰেকগনিশ্যন কৰিব খুজিছো তাতে ইনপুট x আৰু তাৰ আউটপুট y টো ওয়েল ডিফাইন্ড গিভেন আছে ওকে কেতিয়াবা আকৌ কি হয় কিছুমান সিচুৱেশনছত what we do something called unsupervised learning okay unsupervised learning to কি হয় unsupervised learning ত তোমাৰ লেবেলছ নাথাকে অকল x টো থাকিব so you will have only a sequence of x's so this is a different kind of a problem এইটো প্ৰবলেমটো কেনেকুৱা ধৰণৰ যে সাপোজ তুমি এই আনসুপাৰভাইজড লাৰ্নিংটো x বোৰ তুমি কিবাকে সাপোজ তুমি এইটো এটা এইটো কিবা এটা ৰেপ্ৰেজেন্টেশন এটা বিচাৰি পালা ফৰ এক্সাম্পল লেটস সে মই এইটো কিবা এটা টু ডিমেনশনাল স্পেচ এটাত এই এক্সেস বিলাক এনেকে ধৰণৰকে মই মানে কৰিব পাৰিলো এইটো ডিমেনশনাল স্পেচটো মই লেটস সে z1 আৰু z2 এক্সেস বুলি কম এনেকে কৰিব পাৰিলো যে কিছুমান পইণ্টছ এক্সেস বিলাকৰ ইয়াতে আহি পৰিলে আৰু কিছুমান পইণ্ট এই স্যাম্পল বিলাকৰ ইয়াতে আহি পৰিলে আৰু এনেকুৱা হ'ল যে এইকেইটা পইণ্ট হ'ল তোমাৰ ক্যাটছৰ ইমেজেছ আৰু এইকেইটা পইণ্ট হ'ল ডগছৰ ইমেজেছ ওকে সো মানে খুব ধুনিয়াকে বস্তুটো সেপাৰেট হৈ গ'ল সাপোজ মই এইটো কৰিব পাৰিলো এই টাস্কটো মোক y বুলি বেলেগ লেবেল এটা নালাগে মই খালি এনেকুৱা ধৰণৰ এটা স্মাৰ্ট আইডিয়া বিচাৰি পাৰিব লাগিব য'ত মানে মই এই পইণ্টছ বিলাকক লৈ পেলাই মই এটা কোনোবা এটা স্পেচত বেলেগ বেলেগকে সেপাৰেট কৰি পেলাই গ্ৰুপ কৰি দিব পাৰো এটোকে ক্লাষ্টাৰিং বুলি কয় ওকে সো দিস ইজ এন এক্সাম্পল অফ আনসুপাৰভাইজড লাৰ্নিং আৰু এটা থাৰ্ড যেটো প্যাৰাডাইম সেইটো ওয়েদাৰ এণ্ড ক্লাইমেটৰ কাৰণে বেছি ইম্পৰ্টেণ্ট স্পেচিয়েলি ওয়েদাৰ ফৰকাষ্টিঙৰ কাৰণে সেইটো কয় সেল্ফ সুপাৰভাইজড লাৰ্নিং সেল্ফ সুপাৰভাইজড লাৰ্নিঙত কি হয় সেল্ফ সুপাৰভাইজড লাৰ্নিঙতো তোমাৰ অকল এক্সেস থাকে y নাথাকে তুমি এতিয়া x টো যদি ভাবা যে x টো আমাৰ হ'ল টেম্পাৰেচাৰ at time I ওকে ঠিক আছে আমি এটা কি কৰিব পাৰো আমাৰ এটা হ'ল ফৰকাষ্টিঙৰ প্ৰবলেম মানে কি আমি এটা এইটো লেবেল নাথাকা ডেটা সেটটোৰ পৰাই আমি এনেকা এটা স্যাম্পল এটা কৰিব পাৰো যে আমি xi আৰু xi+1 ৰ n-1 লৈকে যাব কাৰণ কি আমি i+1 টো যেতিয়া n-1 হ'ব তেতিয়া হেতু n হৈ যাব লাষ্ট স্যাম্পলটো এটোৰ পৰা আমি এটো ক্ৰিয়েট কৰি ল'ব পাৰো ঠিক আছে সো আমাৰ প্ৰথমতে লেবেল নাছিলে কিন্তু আমি এনেকুৱা xi পৰা আৰু xi+1 টো আমি এনেকৈ ক্ৰিয়েট কৰি পেলাই আমি এই i+1 টোক এক প্ৰকাৰৰ y বুলি ট্ৰিট কৰিব পাৰো যে মানে এইটো আমাৰ মডেলৰ আউটপুট হ'ব আমি xi টো আমাৰ মডেলৰ ইনপুট হ'ব আৰু xi+1 টো আমাৰ মডেলৰ আউটপুট হ'ব
কিন্তু আমাৰ অৰিজিনেল ডেটাটোত কিন্তু একো ক্লিয়াৰ লেবেলছ দিয়া নাছিলে, যেনেকে কেটছ আৰু ডগছত যেনেকে ক্লিয়াৰ লেবেলছ আছিলে, এইটোত তেনেকে নাই। এইটোক সেল্ফ সুপাৰভাইজ লাৰ্নিং বুলি কয়, যিটোত মানে ডেটাটোৰ পৰা আমি এটা প্ৰি প্ৰচেছিং ষ্টেপত এক্স আৰু ৱাই লেবেলছ কেইটা নিজে আমি ডিফাইন কৰি দিওঁ। ঠিক আছে, এইটো হ'ল এই তিনিটা মেইন পেৰাডাইম: সুপাৰভাইজ লাৰ্নিং, আনসুপাৰভাইজ লাৰ্নিং আৰু সেল্ফ সুপাৰভাইজ লাৰ্নিং। এইকেইটাতেই পৰে, মানে 90% ডিপ লাৰ্নিঙৰ মডেলছবিলাক এইকেইটাৰ ভিতৰতে পৰে। ইয়াৰ বাহিৰে খালি আৰু এটা পেৰাডাইম আছে, ৰিইনফৰ্চমেণ্ট লাৰ্নিং বুলি কয়, সেইটো আই এম চিয়ৰ তোমালোকে ক'ত শুনিছা, কিন্তু সেইটো টিপিকেলি মানে এই ৱেডাৰ এণ্ড ক্লাইমেটত এটলিষ্ট মানে সেইটোৰ দৰকাৰ নপৰে। আৰু সেইটো টিপিকেলি এইকেইটাৰ ভিতৰত নপৰে, সেইটোৰ কাৰণে একচুৱেলি ইউ নিড আ কমপ্লিট ছেপাৰেট ট্ৰিটমেণ্ট। আচ্ছা, এইটো হ'ল মই লাষ্টত এই পাৰ্টটোত, অভাৰভিউ পাৰ্টটোত মই লাষ্টত আৰু কেইটামান কথা ক'ব খুজিছিলোঁ, কাৰণ কি কাইলৈৰ পৰা লেকচাৰ কেইটাতো উইল পিক আপ চাৰ্টেন টপিকছ, সেইকেইটা টপিকত আমি যাম, কিন্তু এটা মানে মেটা লেভেলত কি চলি থাকে সেইখিনিৰ কথা ক'বৰ কাৰণে কিছুমান টাৰ্মছ আছে যিকেইটা মই ভাবোঁ যে সেইটো জানাটো উচিত। ফাৰ্ষ্ট ইজ, আমি ডেটা মানে কি বুজো, আমি মডেল মানে কি বুজো, তাৰপিছত লছ ফাংচন বুলি এটা বস্তু আছে, সেইটো মানে কি হয়, ট্ৰেইনিং অবজেক্টিভ বুলি এটা বস্তু এটা আছে, সেইটো কি হয়, তাৰ ৰোলটো কি, আৰু আমি এটা there's the notion of আমি ডেটা স্প্লিটৰ নোশন এটা আছে, য'ত আমি ডেটাটো ট্ৰেইনিং, ভ্যালিডেশন আৰু টেষ্টিং, এনেকৈ তিনিটা স্প্লিট কৰোঁ। তাৰে মানে সেইকেইটাৰ ৰোলটো কি, মডেল কনভাৰ্জেন্স মানে কি বুজো আমি, আৰু জেনাৰেলাইজেশ্যন মানে কি, আৰু ফাইনেলি লাৰ্নিং মানে কি। অ'কে, ডেটা বস্তুটো ক্লিয়াৰ। আমাৰ ইনিচিয়েলি এইটো আমাৰ ষ্টাৰ্টিং পইণ্ট হয়, ইট ইজ টিপিকেলি ইন দ্য ফৰ্ম অফ Sir, sorry to interrupt. Sir, can you please explain the main difference between the unsupervised and self-supervised? Like, since in both the learning there is X but not Y, so what is the major difference? So এইটোত আনসুপাৰভাইজত তুমি এক্স লেবেল নাথাকে আৰু তুমি তেনেকেই প্ৰব্লেমটো সলভ কৰা, লেবেল নাথাকাকেই সলভ কৰা। অ'কে, কিন্তু সেল্ফ সুপাৰভাইজত লেবেল নাথাকা ষ্টেটটোৰ পৰা তুমি কিছুমান মানে সাম এক্সপাৰ্ট নলেজৰ বেচিছত বা তুমি কেনেকুৱা ধৰণৰ প্ৰব্লেম সলভ কৰিব হৈছা, লেবেলটো নিজে ডিফাইন কৰি ল'ব পাৰা। বুজিছা, যেনেকৈ আমাৰ এই টেম্পাৰেচাৰ প্ৰেডিকশ্যনৰ এক্সাম্পলটোত আমাৰ টেম্পাৰেচাৰ প্ৰেডিকশ্যনৰ কাৰণে ডেটাটো কেনেকুৱা হ'ব, তোমাক এনেকৈ টেম্পাৰেচাৰ এট টাইম আই, এইটো এক্স আই বুলি কৈছোঁ, এক্স আই এনেকৈ দি দিছে 1ৰ পৰা 100লৈকে, তাতে লেবেল নাই, ৱাইটো কি মানে সেই ডেটাটোত ৱাই বুলি কোনো লেবেল নাই, কিন্তু সেইটো ডেটাৰ পৰা আমি এটা লেবেল এটা ক্ৰিয়েট কৰি ল'ব পাৰোঁ প্ৰি প্ৰচেছিং কৰি পেলাই, যে আমি এক্স আইটো আমাৰ যদি এক্স হয়, আমাৰ লেবেল ৱাইটো মানে আমি যিটো প্ৰেডিক্ট কৰিব খুজিছোঁ, লেবেল ঠিক নহয় বা সেইটো আমি যিটো প্ৰেডিক্ট কৰিব খুজিছোঁ সেইটো হ'ব xi+1। কিন্তু আনসুপাৰভাইজ লাৰ্নিঙত তোমাৰ লেবেলছৰ দৰকাৰে নাই। আনসুপাৰভাইজ লাৰ্নিঙে কিছুমান বেলেগ ধৰণৰ প্ৰব্লেম সলভ কৰে, সেইকাৰণে আনসুপাৰভাইজ লাৰ্নিঙত টিপিকেলি ফৰকাষ্টিংটো আনসুপাৰভাইজ লাৰ্নিঙত কৰিবই নোৱাৰে। অলপ ক্লিয়াৰ হ'ল নে কথাটো? Is this a bit clear now? It is Yes, saying sir. yes. আচ্ছা, মই কৈ আছিলোঁ, আমাৰ ষ্টাৰ্টিং পইণ্টটো সদায় ডেটা হয়। চৰি, হাত লাগি গ'ল। ষ্টাৰ্টিং পইণ্টটো সদায় ডেটা হয়, তেতিয়া ডেটাটো এইটো ফৰ্মত মই জেনেৰেল ফৰ্ম এটাত লিখিছোঁ যে আমাৰ এক্স আই ৱাই আই পেয়াৰ্ছ থাকিব, পেয়াৰ্ছকেইটা আই 1ৰ পৰা এনলৈ যাব। আমাৰ মডেল মানে কি বুজো, মডেল মানে এছেঞ্চিয়েলি মডেলে
তোমাৰ এটা পাৰ্টিকুলাৰ আমি xi yi পেয়াৰ এটা ল'ম তাৰপিছত ইয়াতে কি হ'ব আমি xi টো ওলাই পেলাই সেইটো মডেল m টোলে ফিড কৰি দিম আৰু মডেল m টোৱে এটা প্ৰেডিকশ্যন দিব yi hat বুলি কৈছো yi hat টো আমি y ৰ লগত কম্পেয়াৰ কৰিব পাৰো okay so model is something that takes in xi and gives you yi এটা prediction exact yi value to দিব নোৱাৰে তেতিয়া তো পাৰফেক্টে হৈ যাব মডেলটো সেইকাৰণে yi hat বুলি কৈছো কিন্তু yi hat টো পোৱাৰ পাছত it must be মানে হেতু অলপ yi নিচিনা কিবা এটা হ'ব লাগিব at least মানে অলপ ট্ৰেইনিং কৰাৰ পিছত আৰু yi hat ৰ নিচিনা হ'লে আমি হেতু yi যেটো আছিলে সেই পেয়াৰটোৰ পৰা সেই yi আৰু yi hat টো আমি কম্পেয়াৰ কৰিব পাৰো তেতিয়া আমি গম পাম যে এটো কিমান শুদ্ধ হৈছে কিমান ভুল হৈছে ঠিক আছে সো মডেল ইজ এসেনশিয়ালি এই বস্তুটো লস ফাংশনটো কি হয় লস ফাংশনটো হল এই কম্প্যাৰিজনটো সো লস ফাংশনৰ বস্তুটো কি হল লস ফাংশন যদি আমি l বুলি কওঁ লস ফাংশনৰ ইনপুটটো হয় y the true value মডেলৰ পৰা প্ৰেডিক্টেড ভ্যালু y hat আৰু এটোৰ পাছত লস ফাংশনে এটা নাম্বাৰ দিব let's say I don't know little l বুলি কৈছো little l টো belongs in the interval 0 to infinity okay loss function to typically negative নহয় ঠিক আছে মানে it is a measure of how good or bad you are bad মানে infinity লৈ গৈছে একদম বহুত large value আৰু good মানে 0 লৈকে আহিছে ঠিক আছে 0 লৈকে আহা মানে এটো good মানে y equals to y hat equals to y infinity মানে এটো বেয়া হৈছে উত্তৰটো শুদ্ধ হোৱা নাই মডেলৰ পৰা অলৰাইট আচ্ছা ট্ৰেইনিং অবজেক্টিভটো কি হ'ল ট্ৰেইনিং অবজেক্টিভটো হ'ল তোমাৰ তুমি how are you using the loss function l মানে for example জায়গা কম হৈছে এটা so for example তুমি এটো কি কৰিব পাৰা তুমি 100 suppose for forecasting তুমি for 100 samples let's say you want your model to predict xi আৰু xi plus 1 okay তাৰপিছত তুমি ক'লা যে for 101 to 200 samples number of samples you want the model to predict xi পৰা লৈ পেলে xi plus 1 and xi plus 2 okay তাৰপিছত 300 পৰা তুমি 200 পৰা আৰম্ভ কৰিব তুমি ক'ব পাৰা যে মই I want to now predict 3 time steps into the future ঠিক আছে এটো ট্ৰেইনিং অবজেক্টিভ বুলি কয় যে মানে তুমি মডেলটোৰ পৰা কি বিচাৰিছা লস ফাংশনটো তোমাৰ একেই থাকিব সদায় ইন দা সেন্স যে তুমি প্ৰথম ক্ষেত্ৰত তুমি লস ফাংশনটো xi plus 1 একেটা মই হেড কৰি দিও কাৰণ কি এটো actual to value to নহয় so xi plus 1 আৰু তুমি true value to লগত কম্পেয়াৰ কৰিব পাৰা আৰু যেতিয়া তুমি ট্ৰেইনিং অবজেক্টিভ to বদলাই দিবা xi plus 1 hat আৰু xi plus 2 hat দুটা টাইম স্টেপ প্ৰেডিক্ট কৰিবা তেতিয়া তুমি কৰেসপন্ডিংলি সেই দুটা টাইম স্টেপৰ ট্ৰু ভ্যালু কিটা লৈ লবা আৰু লস ফাংশনটো এপ্লাই কৰি দিবা লস ফাংশনটো ক্যালকুলেট কৰি লবা যেটো তোমাক কৈ দিব যে তোমাৰ এতিয়া দুটা টাইম স্টেপৰ কাৰণে কিমান শুদ্ধ হৈছে কিমান ভুল হৈছে অলৰাইট সো ট্ৰেইনিং অবজেক্টিভটো হ'ল তুমি মডেলটো মানে কোৱেশ্চন পেপাৰখন কি সেট কৰিছা মডেলটো মানে তুমি কি মানে কি আনসাৰটো দি কৰিছা কোৱেশ্চনটো কি দিছা মডেলটো মানে মডেলটো তুমি এটা টাইম স্টেপ ফৰকাস্টিং কৰিব দিছা নে দুটা টাইম স্টেপ ফৰকাস্টিং কৰিব দিছা নে 10টা টাইম স্টেপ ফৰকাস্টিং কৰিব দিছা হেতু ট্ৰেইনিং অবজেক্টিভ ওকে হেতু এটা খুব ইম্পৰ্টেন্ট পাৰ্ট ডিপ লাৰ্নিং মডেল এটা
ডিজাইন কৰা আৰু তাৰপিছত হ'ল আমাৰ ডেটা স্প্লিট ডেটা স্প্লিটত তুমি এইটো ট্ৰেইনিং ডেটা স্প্লিটটোতো ইটছ অবভিয়াছ তাতে তুমি মডেলটো ট্ৰেইন কৰিব খোজা লছ ফাংচনটো ইয়াতে তুমি মিনিমাইজ এল ভেলিডেশ্যনটোত কি কৰিব লাগে ভেলিডেশ্যনত কি কৰোঁ যে ভেলিডেশ্যনত আমি আমাৰ মডেলৰ কিছুমান যিটো কয় মডেলৰ হাইপাৰ পেৰামিটাৰ্ছ থাকে অ'কে হাইপাৰ পেৰামিটাৰ্ছৰ আমি সেইটো ডিটেইলছত আহিম পাছত ইয়াতে তুমি ভেলিডেশ্যনত তুমি কি কৰিবা তুমি ইউ চেঞ্জ হাইপাৰ পেৰামিটাৰ্ছ এণ্ড ইউ গ' বেক টু দ্য ভেলিডেশ্যন অলৱেজ যে মানে মই কোনকেইটা হাইপাৰ পেৰামিটাৰ চুজ কৰিলে মোৰ মডেলটো বেটাৰ ৰিজাল্ট দিব আৰু টেষ্টিংটো তুমি একেবাৰে এপ্লাই নকৰা একদম ফাইনেল যেতিয়া মানে মডেলটো পাব্লিছ কৰিবা ঠিক আছে আচ্ছা টেষ্টিং ছেটটো একদম হেল্ড আউট থাকে চ' তুমি এই গোটেইকেইটা ছেটৰ ইণ্টাৰছেকশ্যনটো 0 চ' তোমাৰ কি বুলি কয় মই যদি এতিয়া ট্ৰেইনিং ছেট টি ইণ্টাৰছেকশ্যন ভেলিডেশ্যন ছেট এইটো নাল ইয়াতে এইটো 0 হয় ভেলিডেশ্যন ছেট ইণ্টাৰছেকশ্যন চ' এইটো ট্ৰেইন টেষ্টিং ছেট এইটোৰো ইণ্টাৰছেকশ্যন 0 এইবিলাক একদম অভাৰলেপ নাথাকে এইকেইটা আৰু টেষ্টিং ছেটৰ তুমি ৰিজাল্টটো দেখি পেলাই মডেলটো কেতিয়াও চেঞ্জ কৰিব নালাগে আমি ভেলিডেশ্যন ছেটৰ ৰিজাল্টটো দেখি পেলাই মডেলটো চেঞ্জ কৰোঁ কিন্তু টেষ্টিং ছেটৰ ৰিজাল্টটো দেখি পেলাই তুমি যদি মডেলটো চেঞ্জ কৰা তেতিয়া তোমাৰ মডেলটো টেষ্টিং ছেটটোৰ কাৰণে অভাৰ অপ্টিমাইজড হৈ যায় সেইটো আমি নিবিচাৰোঁ ঠিক আছে সেইটো চ' ইয়াতে মেইন বস্তুটো মনত ৰাখিব লাগে যে ডোন্ট আপডেট মডেল based on testing set okay etu khub important etu to avoid what is called overfitting all right Excuse me, sir. আৰু sir, আপুনি যিটো ক'ব খুজিছে মই just to clarify আপুনি ক'ব খুজিছে যদি আমি টেষ্টিং ছেটৰ বেছ কৰি পেলাই আমি মডেলটো চেঞ্জেছ বা আমি মডেলটো ট্ৰেইনিং কিবা ডিফাৰেঞ্চ আনো that means আমাৰ bias আহি যাব on the particular whatever use case we are using বা whatever testing set we are using exactly তেতিয়া মই যদি suppose তুমি যদি সেইটো কৰা তাৰপিছত মই যদি ক'ৰবাৰ পৰা বেলেগ এটা জেগাৰ পৰা টেষ্টিং ছেট লৈ আনো তোমাৰ মই দিয়া টেষ্টিং ছেটটোত পাৰফৰ্মেন্সটো ইমান ভাল নহ'ব টেষ্টিং ছেটটো সেইকাৰণে সদায় হেল্ড আউট ৰাখিব লাগে সেইটো মানে কেতিয়াও ইউজ কৰিব নালাগে মেবি ফাইনেলি যেতিয়া পেপাৰখন পাব্লিছ কৰিছা তেতিয়া দিব লাগে সদায় মডেল আপডেটৰ কাৰণে ভেলিডেশ্যন ছেটটো চাব লাগে তুমি মডেলটো yes just to be clear মানে sir মানে আপুনি ক'ব খুজিছে যে if I am training my data on the basis of Guwahatiৰ data লৈ যদি মই কৰিছো and মই testing set হিচাপে মডেলটো মই আপোনাৰ ডিফাৰেন্স আনি আছো বা আপোনাৰ ভালকৈ গৈ আছো কিন্তু আপুনি মোক মুম্বাইৰ ডেটা দি দিলে my model will be biased towards Guwahati data so মুম্বাইৰ ডেটাৰ কাৰণে ভালকে কাম নকৰিব পাৰে মডেলটো সেইটো এটা হ'ব পাৰে নাইবা তুমি সাপোজ যদি গুৱাহাটীৰে ডেটা ইউজ কৰিছা কিন্তু তোমাৰ সাপোজ তোমাৰ ডেটা পিৰিয়ডটো লেটছ সে 2000 পৰা 2020 তাতে তোমাৰ ট্ৰেইনিং সেটো আছে টেষ্টিং সেটো আছে আৰু মই যদি তোমাক 1980 পৰা এটা গুৱাহাটী ডেটা আনি দিওঁ সেইটোতো ফেইল কৰিব পাৰে Okay sir yes sir okay sir all right আৰু এই মাত্ৰ যেটো এটো প্ৰশ্নটো যে মানে train on Guwahati data test on Mumbai data এই performance on Mumbai data এটোকে generalization বুলি কয়
যে তোমাৰ নেদেখা ডেটা সেট এটাত তোমাৰ মডেলটোৱে কিমান ভাল পাৰফৰ্ম কৰিব পাৰে তাৰমানে তোমাৰ মডেলটোৱে জেনাৰেলাইজ কৰিব পাৰিছে নাই যে তোমাৰ থাকা ডেটাটোৰ যিখিনি পেটাৰ্নছ ডিটেক্ট কৰিলে যিখিনি পেটাৰ্নছ প্ৰেডিক্ট কৰিবলৈ মডেলটো পাৰা হ'ল সেই পেটাৰ্নছ কেইটা জেনাৰেলাইজেবল পেটাৰ্নছ হয় নে সেই পেটাৰ্নছ কেইটা অকমান অভাৰফিটেড মানে অলপ তোমাৰ মডেলটো যদি কিছুমান স্পেচিফিক গুৱাহাটী ৰিলেটেড নইজ আছিলে সেই নইজ কেইটা আকৌ ফিট কৰিব ধৰিলে তে গুৱাহাটী ৰিলেটেড যদি স্পেচিফিক পেটাৰ্ন হয় তেতিয়া মুম্বাইলৈ এইটো জেনাৰেলাইজ নকৰিব পাৰে আৰু ডিপ লাৰ্ণিঙত আমাৰ গ'লটো সদায় এইটোৱে হয় যে আমাৰ মডেলছবোৰ জেনাৰেলাইজেবল হ'ব লাগে যে আমি ট্ৰেইনটো যেনেকৈ নকৰোঁ কিয় যি ডেটাতে নকৰোঁ কিয় নতুন ডেটা আহিলে তাতে পাৰফৰ্ম ৱেল কৰিব পাৰিব লাগে ভালকে পাৰফৰ্ম কৰিব পাৰিব লাগে দেট ইজ আ ভেৰি ইম্পৰ্টেণ্ট গ'ল ইন ডিপ লাৰ্ণিং অ'কে স্যাৰ এই কনচেপ্টটো স্যাৰ ৰেগ বুলি হেৰি কৰিব পাৰিম নেকি মানে ৰেগ RSE মানে ৰেগটো এইটো বহুত পাছৰ কথা এইটো মানে জেনাৰেলাইজেশ্যন ৰেগ কৰিলেই যে জেনাৰেলাইজেশ্যন ভাল হ'ব এইটো নট নেচেচাৰী এতিয়া মই খালি কথাটো মানে কনচেপ্টটো বুজাইছো যে জেনাৰেলাইজেশ্যন বস্তুটো কি হয় যে মানে নেদেখা ডেটা ছেট এটাত তোমাৰ পাৰফৰ্মেন্সটো সেইটো জেনাৰেলাইজিং এবিলিটি বুলি কয় জেনাৰেলাইজেশ্যন ঠিক আছে সেইটো যদি তোমাৰ পাৰফৰ্মেন্স ভাল হয় দেন ইয়ৰ মডেল ইজ ৱেল জেনাৰেলাইজড আৰু যদি পাৰফৰ্ম নহয় দেন ইয়ৰ মডেল হেজ নট জেনাৰেলাইজড ৱেল অ'কে ঠিক আছে আৰু হোৱাট ইজ লাৰ্ণিং সেইটো বস্তুটো হ'ল একদম চমুকে যদি কওঁ হোৱাট ইজ লাৰ্ণিং ইফ more data makes model perform better then the entire algorithm for training is a learning algorithm. Okay? যদি তোমাৰ এই গোটেই এলগৰিথমটো তুমি সাপোজ ডেটাৰ পৰা আৰম্ভ কৰিলা মডেল এটা ডিজাইন কৰিলা তাৰপিছত মডেলটোক ডেটাটো এনেকে দেখাই পেলাই মডেলৰ প্ৰেডিকশ্যন ৱাই হেড এটা ল'লা ৱাই হেডটো তুমি লছ ফাংচনত দিলা তাৰপিছত লছ ফাংচনৰ ৰিজাল্টটোৰ বেচিছত এইটো ক্ৰিটিকেল পাৰ্ট লছ ফাংচনৰ ৰিজাল্টটোৰ বেচিছত তুমি মডেলটো কিবাকে আপডেট কৰিবা হা আমি সেইখিনি ডিটেইলছ পোৱা নাই এতিয়া সেই আপডেটটো কেনেকে হয় কিন্তু চ' সেই মডেলটো আপডেট কৰিবা তাৰপিছত আকৌ তুমি এটা চেম্পল দিবা আকৌ এটা নতুন ৱাই হেড আহিব নতুন লছ আকৌ আপডেট কৰিবা এই প্ৰচেছটো তোমাৰ মডেলটোৰ যদি পাৰফৰ্মেন্সটো বেটাৰ হৈ গৈ থাকে তাৰমানে লছটো যদি জিৰ'লৈকে গৈ থাকে তেতিয়া এই গোটেই ৰেচিপিটোক আমি লাৰ্ণিং এলগৰিথম বুলি ক'ব পাৰোঁ ঠিক আছে ইয়াতে যদি তোমাৰ মডেলৰ আপডেটটো যদি ৰেণ্ডম হ'লে হয় তেতিয়া মডেলটো তুমি আৰু নতুন ডেটা দেখুৱা নেদেখুৱা একো মেটাৰ নকৰে মডেলটো একো গম নাপায় তেতিয়া সেইটো লাৰ্ণিং এলগৰিথম নহয় ঠিক আছে বাট তোমাৰ লছ ফাংচনটো যদি খুব এটা মিনিংলেছ ধৰণৰ লছ ফাংচন হয় যিটো মানে ৱাই আৰু ৱাই হেড শুদ্ধ হৈছে নে ভুল হৈছে ক'বই নোৱাৰে তেতিয়াও তোমাৰ মডেলটো লাৰ্ণ নকৰিব ঠিক আছে চ' লাৰ্ণিং এলগৰিথম ইজ which on giving more evidence giving more information giving more data its performance gets better that's a learning algorithm the algorithm is the whole recipe okay ঠিক আছে মই এইখিনি ক'ব খুজিছিলো I think আমাৰ সময় চাগে অলমোষ্ট over no নবনিতা yes so মই এইটো পাৰ্ট I guess মই স্কিপ কৰিম কেইটামান স্লাইডছ আছিলে essentially I mean time is over আৰু তোমাক কিমান সময় লাগিব ধৰা এইকেইটা স্লাইড ক'বলৈ মেবি একদম মই ফুটকে 2 মিনিট মানত চেষ্টা কৰিব পাৰো sure কি কোৱা বাকি attendees সকলে It's fine, ma'am. it's fine পাৰিব মেম মোক ভাত খাব মাতি আছে PG okay so yeah সেইকাৰণে so তুমি 2 মিনিট মানে মই ভাবিছিলো যে আমি প্লেটফৰ্মটো ওপেন কৰি দিও আৰু জানি এতিয়ালৈকে কোৱেশ্চন সোধা নাই তেওঁলোকৰ পৰা যদি অলপ কোৱেশ্চন লওঁ I'm just trying to figure out আজি যেহেতু আমাৰ প্ৰথম দিন yes I think probably আমি শেষ কৰিব পাৰো
আৰু এই স্লাইড কেইটা শ্বেয়াৰ কৰি দিব পাৰা মই এইটো মানে ইয়াতে কনচেপচুৱেল একো নাই ইয়াতে জাষ্ট ইউজ কেছেছ কেইটামান দিয়া আছে আৰু তাৰপিছত তোমাৰ কেইটামান এনেকে চাইণ্টিফিক পেপাৰৰ কেইটামান এক্সাম্পলছ দিয়া আছে সেইকেইটা ৰেফাৰেঞ্চেছ কেইটা দিয়া আছে সেইকেইটা উঠাই ল'ব পাৰা তোমালোকে যদি ইণ্টাৰেষ্ট আছে পাৰফেক্ট তুমি তেতিয়াহ'লে লিংকটো শ্বেয়াৰ কৰি দিবা স্লাইডৰ আৰু মই সেইটো শ্বেয়াৰ কৰি দিম দ্যাট সাউন্ডছ গ্ৰেট ইয়েছ ওকে গুড আৰু কুইকলি ইয়েছ সৰি প্ৰশ্ন যদি প্ৰশ্ন ল'ব ইয়েছ পাৰো আই গেছ ইয়েছ মানে যিসকলে প্ৰশ্ন সোধা নাই তেওঁলোকেও যদি সোধা আমি মানে কাইলৈ অকমান টাইমটো আৰু বেছি ভালকে মেইনটেইন কৰিব পাৰো আজি কাৰণ আৰম্ভণিতে আমি অলপমান টাইম লুজ কৰিছো কিজানি ইয়েছ মানে সেইটো মেকআপ হৈছে মোটামুটি এতিয়ালৈকে ইয়েছ তো আমি ভিডিঅ'টো আপলোড কৰি দিম আৰু স্লাইড কেইখন শ্বেয়াৰ কৰিম এণ্ড মেবি উই কেন ষ্টাৰ্ট উইথ 5 minutes অফ কুৱেশ্যনিং টুমৰো ইয়েছ নহয় 5 minutes অফ কুৱেশ্যন মই মানে আজি অকমান এনকাৰেজ ৰাখিছিলে কৰিছো চবকে যে অকমান Okay, yes. কুৱেশ্যন যদি এইখিনিলৈকে যদি তোমালোকে কিবা সোধা Ma'am, if anyone does not have any quick, can I go again? জয়দীপ Yes, ma'am. নাই কাৰ কোনে কৈছা এইটো Raj. Kishore. Okay. Ma'am, just if anyone does not have anything, can I ask just the last question? Okay. Yes, ma'am. তোমাৰ chatত Ma'am, থকা কুৱেশ্যনটো নে Yes, ma'am. Yes, ma'am. Okay. Nothing else. তেতিয়াহ'লে জাষ্ট 10 সেকেন্ড আমি ৰৈ পেলাই চাওঁ Okay, anything. Any question. Bedartha, তুমি কিবা এটা hints দিবা নেকি কেনেকুৱা question সুধিব পৰা যায়? I'm just trying to make them engaging. মই তোমালোকে এইটো ভাবিব পাৰো যে মানে লছ ফাংচন আৰু লছ ফাংচনে কেনেকে মডেলটোক আপডেট কৰে এইটো চিন্তা কৰিব পাৰা Yes. এটা কুৱেশ্যনটো তোমালোকৰ হৈ বেদাৰ্থই কৈ দিলা এটা কুৱেশ্যন কি হ'ব পাৰে নাই স্যাৰ সিদ্ধাৰ্থ হয় আমি যদি এটা মানে কোড এটাত যদি টেষ্ট সাইজটো 0.2 বা 0.3 লওঁ হি 30% যদি ডাটা লয় দেন আৰু বাকি 80% বা বাকি 70% ট্ৰেইনে ল'ব কিন্তু তাত ভেলিডেশনে মানে কেনেকে তাত ল'ব সেইটো বুজাই দিব নি সেইকাৰণে মানে টিপিক্যালি মই সেইকাৰণে 3-way স্প্লিট এটা ৰেকমেণ্ড কৰোঁ তোমাৰ যদি তুমি যদি 80% আৰু 20% কৰি আছিলা I would suggest 70%, 20% and 10%. Okay. আৰু তাতে মানে সেই এটা 10%টো মানে একেবাৰে হেতু চুবই নালাগে আৰু এটো একদম লাষ্টলৈকে ৰাখিব লাগে আৰু সেই 70%ত ট্ৰেইনিং কৰি পেলে 20% ভ্যালিডেশনত চাই পেলে মডেলটোত কিবা হাইপাৰ প্যাৰামিটাৰ মানে মডেলটোৰ লেয়াৰ্স বঢ়াব লাগিব নেকি বা মডেলটোৱে চেঞ্জ কৰি দিব লাগিব নেকি যে বোলে CNN নলওঁ আমি ট্ৰান্সফৰ্মাৰ লৈ লওঁ মানে সেই গোটেই প্ৰসেসটো যেটো এটা আইটাৰেশন হয় নহয় আমি মডেলটো ট্ৰেইন কৰো তাৰছত ৰিজাল্টটো চাওঁ আৰু তাৰছত ভাবো যে মডেলটো আমাৰ ঠিকে আছে নে নাই কিবা বদলাব লাগিব নেকি এই গোটেই আইটাৰেশনটো ভ্যালিডেশন সেই 20% ভ্যালিডেশন সেটটো লগতে কৰিব লাগে আৰু 10% এটা টেস্টিং সেট একদম লাষ্টলৈকে থৈ দিব লাগে আমি যদি ট্ৰেইনিংতে যদি হাইপাৰ প্যাৰামিটাৰটো টিউন কৰো তেতিয়াও স্যাৰ ওভাৰফিট হৈ যাব নেকি ট্ৰেইনিংৰ মাজত সাধাৰণতে মানুহে হাইপাৰ প্যাৰামিটাৰ টিউন কৰাটো দিগদাৰী কাৰণ কি হাইপাৰ প্যাৰামিটাৰ মানে মই কি বুজাইছো এতিয়া মই যেনেকৈ ক'লো যে তুমি লেয়াৰ্স ইনক্ৰিজ কৰি দিবা নেকি লছ ফাংচনটো পালো তাৰে পিছত সেই ডাটাখিনিতে নহয় কি হ'ব তুমি যদি আৰম্ভণিতে এটা মডেল এটা ডিজাইন কৰা য'ত দুটা লেয়াৰ আছে খালি ইনপুট আহিছে সাপোজ 3টা লেয়াৰ আছে ইনপুট আহিছে 3টা লেয়াৰ আছে তাৰপিছত আউটপুট আহি যায় এটা হাইপাৰ প্যাৰামিটাৰ কি হ'ব হাইপাৰ প্যাৰামিটাৰ হ'ব নাম্বাৰ অফ লেয়াৰ্স এটা তুমি ট্ৰেইন কৰি আছা মডেলত ট্ৰেইন কৰি আছা ট্ৰেইনিংৰ মাজতে তুমি যদি আকৌ 3টা লেয়াৰৰ ঠাইত যদি 5টা লেয়াৰ কৰি দিয়া তেতিয়া তোমাৰ সেই মানে কোডটো হ্যান্ডল কৰিব নোৱাৰিব টিপিক্যালি কাৰণ কি কোডটো ডিজাইন হৈছে তোমাৰ 3টা লেয়াৰৰ কাৰণে বুজিছা তুমি হেতু এটা পুৰা ট্ৰেইনিংৰ ৰাউন্ড এটা শেষ কৰি পেলে
তুমি ক'ব লাগিব যে আচ্ছা এতিয়া মই চাগে কিবা এটা ঠিক লগা নাই, ভেলিডেশ্যন ছেটৰ ৰিজাল্টটো ঠিক লগা নাই, এইটো মোৰ মডেলটো বেছি সৰু হৈছে, মই মডেলটো ডাঙৰ কৰিলোঁ। ঠিক আছে, তেতিয়া মই 3টা লেয়াৰৰ মডেলটো বাদ দিলো, 5টা লেয়াৰৰ মডেল এটা চলাম এতিয়া। মানে আমি কৰোঁতে মানে 80-20 কৰি কৰিছিলোঁ, প্ৰথমতে ট্ৰেইনিং আৰু তাৰে পিছত টেষ্টিং। এইটো চবেই 80-20 টো কোৱাইট কমন, কিন্তু 70-20-10 টো স্লাইটলি বেটাৰ। 80-20 হ'লে কি হ'ব, তুমি পেপাৰখনতো সেই 20 বেচিছতে লিখিবা, ফাইনেল ৰিজাল্টটো তুমি যেতিয়া দিবা, কিন্তু তুমি সেই 22টো তুমি অলৰেডি কিমান আপডেট কৰিলা মডেলটো তোমাৰ 20ত ভাল কৰিবৰ কাৰণে, সেই 20%ত ভাল কৰিবৰ কাৰণে, অভাৰফিট হৈ গ'ল নহয়। সেইকাৰণে মোৰ মানে অভাৰফিট নহ'বৰ কাৰণে বেটাৰ প্ৰেক্টিচ ইজ এটা 10% এটা সদায় লাষ্টলৈকে থৈ দিব লাগে। সেইটোহে আচল চেলেঞ্জিং। তেতিয়া মানে তোমাৰ দেখা যাব তুমি ভাবিছা যে তুমি 5 মাহ ধৰি পেলাই তুমি মডেলটো ট্ৰেইন কৰি আছা, তোমাৰ ভেলিডেশ্যন ছেটত একদম পাৰফৰ্মেঞ্চ বহুত ভাল হৈ গৈছে, তাৰপিছত ভাবিছা যে এতিয়া মই পেপাৰখন লিখো, মই সেই 10%টো এবাৰ চাওঁ কেনেকুৱা হয়, তেতিয়া তুমি গম পাবা তোমাৰ মডেলটো জেনেৰেলাইজ কৰিছা নে কৰা নাই। অ'কে, আমি কুইকলি তেতিয়াহ'লে ৰাজৰ কুৱেশ্যনটো লওঁ আৰু দেন উই চাম আপ ফৰ টুডে, ৰেপ আপ ফৰ টুডে। ৰাজৰ কুৱেশ্যনটো ৰাজ বুজাই দিবা নেকি, মই ঠিক বুজি নাপাওঁ। আইচলেটেড এনএন মডেলছ মানে কি বুজাইছা? স্যাৰ মানে মই এইটো কৈছো, আপুনি যেনেকে ক'লে যে ডিপ লাৰ্নিঙত ইটছ essentially a type of neural networks that learn features from data on their own. তেওঁলোকে আপুনি ক'লে যে many layers থাকে, আমি neural networks যেতিয়া আমি আইচলেটেড ভাবে ল'ম যে ANN for short term rain prediction or any kind of that, আপুনি CNN ৰ কথা কয় বা RNN ৰ কথা কয়, মানে আজিৰ ডেটত এপ্লিকেশ্যন ৱাইজ মানে আইচলেটেড ভাবে অকল ANN বা CNN এইটো ৰিডানডেন্ট হৈ গৈছে নেকি, মানে ডিপ লাৰ্নিঙৰ প্ৰিফাৰেন্স বা প্ৰিডমিনেন্স বাঢ়ি গৈছে নেকি? নহয়, মানে তুমি CNN মডেল এটাওতো, মানে CNN মডেলটোতো এটা নিউৰেল নেটৱৰ্কৰে এটা বিড হয়, গতিকে তুমি CNN মডেলটো তুমি এটা 2টামান লেয়াৰ ৰাখিলে সেইটো শ্যালো নিউৰেল নেটৱৰ্ক হ'ব, নন ডিপ লাৰ্নিং। আৰু তুমি যদি CNৰ যদি তুমি 20টা ৰাখা লেয়াৰ, তেতিয়া ডিপ লাৰ্নিং হৈ গ'ল। স্যাৰ মানে মোৰ কুৱেশ্যনটো এইটো যে আজিৰ কেছত যদি মই ফিল্ড এপ্লিকেশ্যন কৰিব লাগে, তেতিয়া ডিপ লাৰ্নিং উইল হেভ মাচ বেটাৰ একুৰেচি দেন যিকোনো ANN CNN যদি শ্যালো হিচাপে ধৰো। মানে 100%টো ক'ব নোৱাৰি, কিন্তু মানে দ্য ট্ৰেণ্ড ইজ যে মানে ৰিচেণ্ট ইয়াৰ্ছত যিটো দেখিছো, ডিপ লাৰ্নিং মডেলছবিলাকে বেছি ভাল পাৰফৰ্ম কৰে। কিন্তু স্যাৰ ANN টো ডিপ লাৰ্নিঙত নপৰে নেকি তাৰমানে? ANN আৰু নিউৰেল নেটৱৰ্ক মানে একেই বস্তু। মই ইয়াতে লিখিছো নিউৰেল নেটৱৰ্ক মানে বুজোৱা যায় যে আৰ্টিফিচিয়েল নিউৰেল নেটৱৰ্ক। ANN কি, এইটো মোৰ স্পেলিংটো কিবা মোৰ ANN আৰু CNN টো একে ধৰণৰ বস্তু নহয়। তোমাৰ ANN হ'ল আৰ্টিফিচিয়েল নিউৰেল নেটৱৰ্ক, which is একদম চিনোনিম অফ নিউৰেল নেটৱৰ্ক। আৰ্টিফিচিয়েল নিউৰেল নেটৱৰ্কটোকে নিউৰেল নেটৱৰ্ক বুলি কয়। কিন্তু CNN হ'ল কনভলিউচনেল নিউৰেল নেটৱৰ্ক, which is a type of neural network. RNN is a type of neural network. ANN is not a type of neural network. Artificial neural network, it's a মানে কি আৰু, it's a neural. Okay, fine. কিছুমান একদম আগৰ দিনত 50-60s কিছুমান মডেলছ থাকিব পাৰে, যিটো আৰ্টিফিচিয়েল নিউৰেল নেটৱৰ্ক নহয়। কিন্তু 99% আমাৰ কনভাৰচেশ্যনটো আজিৰ দিনত ইজ এবাউট আৰ্টিফিচিয়েল নিউৰেল নেটৱৰ্ক। ইমানেই যে মানে মানুহে আৰ্টিফিচিয়েল বুলি নকয় আজিকালি, নিউৰেল নেটৱৰ্ক বুলি ক'লেই মানে আৰ্টিফিচিয়েল নিউৰেল নেটৱৰ্কছে বুজা যায়। So with that note, probably let's wrap up for today. Okay. Yes, মই জাষ্ট শেষত ক'ব খুজিছিলো যে ফ্ৰম লাইক পাৰ্টিচিপেণ্ট সকলে যেনেকুৱা কুৱেশ্যন সুধিছে, দেৰ ইজ অফ কোৰ্চ চাম পিপল হু প্ৰবাবলি যোনে আৰ্টিফিচিয়েল নেটৱৰ্ক অকণমান ব্যৱহাৰ কৰিব শিকিছে, আৰু তাৰ লগতে এনেকুৱাও পাৰ্টিচিপেণ্ট আমাৰ মাজত আছে কিজানি যাৰ কাৰণে CNN মানে এতিয়াও নিউজ চেনেলেই হৈ আছে। চ' ডোণ্ট ফিল শ্বাই, যিকোনো ধৰণৰ কুৱেশ্যন সুধিব পাৰা। ফৰ মি পাৰ্টিকুলাৰলি CNN মানে মোৰ লাইক নিউজ চেনেল দেন কনভলিউচনেল নিউৰেল নেটৱৰ্ক। গতিকে কোনো ধৰণৰ কুৱেশ্যনেই সৰু বা নাইভ নহয়। কাইলৈ যেতিয়া আহিবা, জাষ্ট ask your questions and I think Bedartha will be more than happy to answer. কোনো কুৱেশ্যনে চিলি নহয়, জাষ্ট ask। কাৰণ আমি ৱৰ্কশ্বপটো
এনেকুৱা ধৰণৰ ৱৰ্কশ্বপ অসমীয়াত আগতে হোৱা নাই। এনেকুৱা ক্লোজড হেৰি এটা লৈ পেলাই নিজৰ ভাষাত সুধিব পাৰিছা ফ্ৰীলি। চ' কোনো ধৰণৰ কনফিউজন থাকিলে সোধা। We just want you to know when you finish the workshop. গতিকে don't feel shy. Yes. So, Bedartha, কাইলৈৰ প্লেনটো অকমান চেঞ্জ এটা কৰোঁ কুইকলি। চৰি, অকমান টাইমটো আজি শ্বুট কৰিছে হেৰি টাইমতকৈ। কাইলৈ আমাৰ হাতত যিহেতু পাৰ্টিচিপেণ্টসকলৰ বেকগ্ৰাউণ্ডটো আছে, চ' উই আৰ কাইণ্ড অফ এৱেৰ যে কোনে অকমান ফেমিলিয়াৰিটি পাইছে আৰু কাৰ একেবাৰে বেকগ্ৰাউণ্ডটো অলপ হেৰি হৈ আছে। চ' ডু ইউ হেভ ছামথিং ভেৰি বেচিক assignment kind of thing, like very basic? আজিৰ ডিছকাশ্যনটো বা অভাৰঅল যাতে কাইলৈ যিসকল একেবাৰে বেচিক লেভেলত আছে তেওঁলোকক অকণমান এংগেজ কৰাব পৰা যায় এট দ্য ষ্টাৰ্টিং অফ দ্য ছেশ্যন। আজিৰ বস্তুখিনি অলপ বুজিবৰ কাৰণে সেই গুডফেলো কিতাপখনৰ ইন্ট্ৰডাকশ্যনটো পঢ়িব পাৰে। অ'কে, চ' তাৰ পৰা কিবা তেওঁলোকক কুৱেশ্যন সোধা বা এনেকুৱা ধৰণৰ কিবা এটা বস্তু দিব পৰা যায় নেকি য'ত তেওঁলোকেও অকণমান মানে দুটা কুৱেশ্যন কৰিব পাৰে? এইটো টপিকত তেনেকে কুৱেশ্যন বিশেষ দিব পৰা তেনেকে নাই, মেবি কিন্তু কালিৰ লেকচাৰটোৰ পাছত অকমান কিবা এনেকে কুৱেশ্যন এছাইনমেণ্ট কিবা এটা দিব। অ'কে, পাৰফেক্ট। এইটো আই থিংক মানে বিকজ ইটছ ইন্ট্ৰডাক্টৰী একদম হাই লেভেল, চ' আজিতে দিলে মানুহ ভয়ো খাইছে। অ'কে, ঠিকে আছে। মই পিডিএফটো পালোঁ, মই পিডিএফটো শ্বেয়াৰ কৰি দিম গ্ৰুপত। য়েছ। মই এটা প্ৰশ্ন সুধিব বিচাৰিম। আচ্ছা, যোন তোমালোক জিঅ'লজি ডিপাৰ্টমেণ্টৰ পৰা আহিছা বা টিচাৰ কোন আছিলে চাইকলজি ভাগ্যশ্ৰী। তোমালোকৰ কাৰণে কেনেকুৱা হৈছে এখন লেকচাৰৰ পেজটো বা লেংগুৱেজটো? বেছি দিগদাৰী হৈছে নেকি? Not much, but honestly, মই ভালকে বুজিব পৰা নাই actually what is going on. Honestly, I am speaking. No, that's good. That's good. আৰু বাকি কেইজন জিঅ'লজি ডিপাৰ্টমেণ্টৰ কোন আছিলে? Same for me, sir. দিগদাৰী পাইছা ফলো কৰিবলৈ? Yes, sir. Okay. ঠিক আছে, এইটো মই চিন্তা কৰিম বাৰু কালি আৰু কি চিম্পলিফাই কৰিব পাৰো। তোমালোকে গুডফেলৰ ইন্ট্ৰডাকশ্যনটো এবাৰ পঢ়ি চোৱা আৰু অকমান কিবা কিবি শব্দ যদি টান পোৱা ইণ্টাৰনেটত চাৰ্চ কৰি চাব পাৰা। আৰু মই যে এইটো লিখিলো এই এপটোত, এইখিনি মই নোটছখিনি মোৰ হাতে লেখা নোটছ, হেণ্ডৰাইটিংটো কিমান ভাল হৈছে বেয়া হৈছে নাজানো, সেইখিনিও মই এটা PDF এটা কৰি পেলাই শ্বেয়াৰ কৰি দিব পাৰো লিংকটো, তোমালোকে চাব পাৰিবা। কৰি দিব ছাৰ, ভাল হ'ব। অ'কে, পাৰফেক্ট। তেতিয়াহ'লে থেংক ইউ ছ' মাছ। আৰু কাইলৈ 7:30 বজাত চবকে লগ পাম। I think just 5 minutes before join কৰিব পাৰে কিজানি। নহয়, তেওঁলোক 10 মিনিট আগত আহিব অকণমান। এনিৱেজ, সেইখিনি তেওঁলোকক প্ৰেপ কৰা আছে। ইটছ অল ৰাইট। চ' ইয়া, everybody. Thank you. Thank you so much. Thank you. Thank you, everyone. Okay.